এয়া আকাশবাণী গুৱাহাটী পুৱাৰ আঞ্চলিক বাতৰি পঢ়িছো প্ৰিয়ব্ৰত হাজৰিকাই। আজি প্ৰধান বাতৰিৰ ভিতৰত আছে খিলঞ্জীয়াৰ অধিকাৰ নিশ্চিত কৰাৰ দায়বদ্ধ আৰু বিভিন্ন জনগোষ্ঠীৰ উন্নয়নৰ উদ্দেশ্যে দৃঢ় পদক্ষেপ গ্ৰহণ কৰা হৈছে বুলি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ প্ৰকাশ। মাৰাত্মক কৰোণা ভাইৰাছৰ প্ৰাদুৰ্ভাৱৰ পৰিপ্ৰেক্ষিতত ইয়াৰ সংক্ৰমণ ৰোধ কৰাৰ বাবে অসম চৰকাৰৰ ব্যাপক সজাগতা অব্যাহত। গুৱাহাটী বিমানবন্দৰকে ধৰি ৰাজ্যৰ বিভিন্ন বিমানবন্দৰত ভাইৰাছ সংক্ৰমিত দেশৰ পৰা উভতি অহা 151গৰাকী যাত্ৰীৰ স্বাস্থ্য পৰীক্ষা। আজিৰে পৰা অসম মাধ্যমিক শিক্ষা পৰিষদৰ অধীনৰ 2020 চনৰ হাইস্কুল শিক্ষান্ত আৰু হাই মাদ্ৰাছা পৰীক্ষা। ৰাষ্ট্ৰীয় ঐক্য আৰু সংহতিৰ প্ৰচাৰ তথা প্ৰসাৰৰ উদ্দেশ্যে আজিৰে পৰা দেশজুৰি 18 দিনজোৰা এক ভাৰত শ্ৰেষ্ঠ ভাৰত কাৰ্যসূচী আৰু সমগ্ৰ দেশৰ লগতে অসমতো আজি ৰাষ্ট্ৰীয় পেলু নিৰ্মূলকৰণ দিৱসৰ কাৰ্যসূচী গ্ৰহণ। এতিয়া শুনক বিতং বাতৰি। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে কৈছে যে খিলঞ্জীয়াৰ অধিকাৰ নিশ্চিত কৰাৰ বাবে ৰাজ্য চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰিছে। মুখ্যমন্ত্ৰীয়ে কালি বঙাইগাঁৱত কেন্দ্ৰীয়ভাৱে আয়োজিত শিলাৰায় দিৱসৰ কাৰ্যসূচীত অংশগ্ৰহণ কৰি এই বিষয়ে প্ৰকাশ কৰিছে। তেওঁ কৈছে যে এখন সমৃদ্ধিশালী অসম গঢ়াৰ বাবে বীৰ শিলাৰায়ৰ আদৰ্শ আৰু জীৱন দৰ্শনেৰে আগবাঢ়িব লাগিব। মুখ্যমন্ত্ৰীগৰাকীয়ে লগতে যিকোনো পৰিস্থিতিতেই খিলঞ্জীয়া ভূমিপুত্ৰসকলৰ অধিকাৰ নিশ্চিত কৰা হ'ব বুলি স্পষ্ট কৰি দিয়ে। এখন সমৃদ্ধিশালী অসম নিৰ্মাণ কৰাত আটাইয়ে অধিক পৰিশ্ৰম কৰিব লাগিব বুলি উল্লেখ কৰি মুখ্যমন্ত্ৰীয়ে কৈছে যে বৰ্তমান চৰকাৰে খিলঞ্জীয়াৰ অধিকাৰ নিশ্চিত কৰাৰ হকে কাম কৰি আছে। ৰাজ্য চৰকাৰে 1,00,000 খিলঞ্জীয়া লোকক মাটিৰ পট্টা দিয়াৰ বাবে গ্ৰহণ কৰা পদক্ষেপৰ বিষয়ে উল্লেখ কৰি মুখ্যমন্ত্ৰীয়ে কৈছে যে ৰাজ্য চৰকাৰে আমাৰ অসম আমাৰ মাটি আমাৰ অধিকাৰ নিশ্চিত কৰাৰ বাবে দৃঢ় পদক্ষেপ গ্ৰহণ কৰিছে। মুখ্যমন্ত্ৰীয়ে কয় যে বিভিন্ন জনগোষ্ঠীৰ সহাৱস্থানৰ মাজেৰে উন্নয়নৰ দিশত ৰাজ্য চৰকাৰে গ্ৰহণ কৰা পদক্ষেপসমূহত জনসাধাৰণে সহযোগিতাৰে আগবঢ়াব লাগিব। অসম চৰকাৰ কোচ ৰাজবংশী জনগোষ্ঠীৰ সৰ্বাংগীন উন্নয়নৰ বাবে দায়বদ্ধ বুলি প্ৰকাশ কৰি মুখ্যমন্ত্ৰীয়ে কমতাপুৰ স্বায়ত্তশাসিত পৰিষদ গঠনৰ বাবে চৰকাৰে গ্ৰহণ কৰা সিদ্ধান্তৰ বিষয়ে উল্লেখ কৰিছে। অসমক উন্নয়নৰ শিখৰলৈ লৈ যোৱাৰ বাবে কোচ ৰাজবংশী জনগোষ্ঠীক শক্তিশালী ভূমিকা গ্ৰহণ কৰিবলৈ মুখ্যমন্ত্ৰীয়ে আহ্বান জনায়। অনুষ্ঠানত মন্ত্ৰী চন্দন ব্ৰহ্মই জনায় যে অহা 15 ফেব্ৰুৱাৰীত 6টা জনগোষ্ঠীৰ জনজাতিকৰণৰ বিষয়ে প্ৰতিবেদন চূড়ান্ত কৰি কেবিনেট সমিতিলৈ প্ৰেৰণ কৰা হ'ব। বিশ্বৰ বিভিন্ন দেশত মাৰাত্মক কৰোণা ভাইৰাছৰ প্ৰাদুৰ্ভাৱৰ পৰিপ্ৰেক্ষিতত অসম চৰকাৰে ৰাজ্যখনত ইয়াৰ সংক্ৰমণ ৰোধ কৰাৰ বাবে ব্যাপক সজাগতাৰ সৃষ্টি কৰিছে। অসমত এতিয়ালৈকে 151গৰাকী বিমান যাত্ৰীৰ স্বাস্থ্য পৰীক্ষা কৰোৱা হৈছে। গুৱাহাটীৰ লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰত 66গৰাকী, ডিব্ৰুগড়ত 43গৰাকী আৰু তেজপুৰত 56গৰাকী ভাইৰাছ সংক্ৰমিত দেশৰ পৰা উভতি অহা যাত্ৰীৰ স্বাস্থ্য পৰীক্ষা কৰা হয়। আনহাতে এই ভাইৰাছ সংক্ৰমণৰ আশংকাত 2জন ব্যক্তিৰ তেজৰ নমুনা পুণেলৈ প্ৰেৰণ কৰা হৈছিল যদিও 2জন লোকেই এই ভাইৰাছৰ দ্বাৰা সংক্ৰমিত নহয় বুলি নিশ্চিত কৰা হৈছে। এতিয়ালৈকে বিশ্বৰ 23খন ৰাষ্ট্ৰত এই ভাইৰাছৰ সংক্ৰমণ হৈছে। অসম মাধ্যমিক শিক্ষা পৰিষদ চমুকৈ ছেবাৰ অধীনৰ 2020 চনৰ হাইস্কুল শিক্ষান্ত আৰু হাই মাদ্ৰাছা পৰীক্ষা আজিৰে পৰা অনুষ্ঠিত হ'ব। ৰাজ্যৰ 860টা পৰীক্ষা কেন্দ্ৰত হাইস্কুল শিক্ষান্ত পৰীক্ষা 3,48,739গৰাকী আৰু হাই মাদ্ৰাছাত 9,707গৰাকী পৰীক্ষাৰ্থী অৱতীৰ্ণ হ'ব। প্ৰতিটো পৰীক্ষা কেন্দ্ৰত CCTV কেমেৰাৰ দ্বাৰা নিৰীক্ষণৰ ব্যৱস্থা কৰা হৈছে। পৰীক্ষাৰ্থীয়ে পৰীক্ষাগৃহৰ ভিতৰত মোবাইল ফোন বা আন কোনো বৈদ্যুতিন আহিলা লৈ যোৱাটো নিষিদ্ধ কৰা হৈছে। আনহাতে নিয়াৰিকৈ পৰিচালনা কৰাৰ বাবে প্ৰতিটো কেন্দ্ৰতে প্ৰশাসনে 144 ধাৰা জাৰি কৰাৰ উপৰিও 50 মিটাৰ ব্যাসাৰ্ধৰ ভিতৰত কোনো লোক প্ৰৱেশ কৰিব নোৱাৰিব বুলি নিৰ্দেশ দিছে। এইবাৰ পৰীক্ষা নীলা চিয়াহীৰ পৰিৱৰ্তে কলা চিয়াহীৰে পৰীক্ষাৰ্থীসকলে লিখিব লাগিব বুলি ছেবা অধ্যক্ষই ঘোষণা কৰিছে। ইফালে পৰীক্ষাত নকল ব্যৱহাৰ কৰা ছাত্ৰ ছাত্ৰীসকলক 3 বছৰৰ বাবে নিলম্বিত কৰা হ'ব বুলিও ছেবাই জানিবলৈ দিয়ে। তদুপৰি এইবাৰ প্ৰথমবাৰৰ বাবে চিলযুক্ত প্ৰশ্নকাকত পৰীক্ষাৰ্থীৰ সন্মুখতে নিৰীক্ষকে খুলিব বুলি ছেবাৰ অধ্যক্ষই জানিবলৈ দিছে। আনহাতে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু শিক্ষামন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই হাইস্কুল শিক্ষান্ত আৰু হাই মাদ্ৰাছা পৰীক্ষাৰ্থীসকললৈ শুভেচ্ছা জ্ঞাপন কৰিছে। তেওঁলোকে লগতে পৰীক্ষা সঠিকভাৱে অনুষ্ঠিত কৰিবলৈ সকলো পক্ষকে সহযোগিতা আগবঢ়াবলৈও আহ্বান জনাইছে। ৰাষ্ট্ৰীয় ঐক্য আৰু সংহতিৰ প্ৰচাৰ তথা প্ৰসাৰৰ উদ্দেশ্যে আজিৰে পৰা দেশজুৰি 18 দিনজোৰা এক ভাৰত শ্ৰেষ্ঠ ভাৰত কাৰ্যসূচী গ্ৰহণ কৰা হৈছে। কেন্দ্ৰীয় তথ্য আৰু সম্প্ৰচাৰ মন্ত্ৰালয়ৰ উদ্যোগত গ্ৰহণ কৰা এই কাৰ্যসূচীৰ অধীনত দেশৰ ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলসমূহৰ মাজত গভীৰ আৰু গঠনমূলকভাৱে ৰাষ্ট্ৰীয় ঐক্য সংহতিৰ প্ৰসাৰৰ বাবে কাম কৰা হ'ব।
2016 চনত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ৰাষ্ট্ৰীয় একতা দিৱস কাৰ্যসূচী অভিযানৰ শুভাৰম্ভ কৰা হৈছিল। প্ৰধানমন্ত্ৰীয়ে বিভিন্ন ৰাজ্যৰ ৰাইজৰ মাজত এক ভাৰত শ্ৰেষ্ঠ ভাৰত কাৰ্যসূচীয়ে ঐক্যৰ বান্ধোন শক্তিশালী কৰিব বুলি আশা প্ৰকাশ কৰিছে। এই কাৰ্যসূচীয়ে অনৈক্যৰ মাজত ঐক্যৰ ধাৰণাক স্পষ্টভাৱে প্ৰতিফলিত কৰিব। এই অভিযানৰ অংশ হিচাপে দেশৰ 37খন ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলৰ চহকী ঐতিহ্য আৰু সংস্কৃতি, পৰম্পৰা, ৰীতি নীতি, আচাৰ ব্যৱহাৰ, হস্তশিল্প আদি প্ৰদৰ্শন তথা বিনিময়ৰ দ্বাৰা ঐক্যৰ বান্ধোন কটকটীয়া কৰাৰ প্ৰয়াস চলোৱা হ'ব। সমগ্ৰ দেশৰ লগতে অসমতো আজি ৰাষ্ট্ৰীয় পেলুৰ নিৰ্মূলকৰণ দিৱস উপলক্ষে এবছৰৰ পৰা 19 বছৰ বয়সৰ শিশু আৰু কিশোৰ কিশোৰীক পেলু প্ৰতিষেধক সেৱন কৰা কাৰ্যসূচী গ্ৰহণ কৰা হৈছে। কেন্দ্ৰীয় স্বাস্থ্য আৰু পৰিয়াল কল্যাণ মন্ত্ৰালয়ৰ অধীনত ৰাষ্ট্ৰীয় পেলু নিৰ্মূলকৰণ দিৱসৰ এই কাৰ্যসূচীৰ জৰিয়তে পেলুৰ সংক্ৰমণৰ পৰা শিশুক ৰক্ষা কৰাৰ বাবে প্ৰতিষেধক সেৱনৰ লগতে সজাগতা কাৰ্যসূচী গ্ৰহণ কৰা হৈছে। এতিয়া শুনক আজি গুৱাহাটীৰ পৰা প্ৰকাশিত কেইখনমান দৈনিক বাতৰি কাকতৰ প্ৰথম পৃষ্ঠাৰ প্ৰধান বাতৰি এক চমু অৱলোকন অৰুণিমা গোস্বামীৰ পৰা। ৰাজ্যৰ বিভিন্ন প্ৰান্তত কালি বীৰ চিলাৰায় দিৱস উদযাপন। অৰ্জুন ভোগেশ্বৰ বৰুৱাক 2019 চনৰ ৰাজ্যিক মহাবীৰ চিলাৰায় বঁটা আৰু বঙাইগাঁৱত আয়োজিত দিৱসৰ কেন্দ্ৰীয় অনুষ্ঠানত অংশ লৈ আমাৰ অসম আমাৰ মাটি আমাৰ অধিকাৰ সুনিশ্চিত কৰাৰ বাবে চৰকাৰ দৃঢ় প্ৰতিজ্ঞ বুলি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ ঘোষণাৰ বাতৰি আজি প্ৰকাশিত অসমীয়া খবৰৰ লগতে আন কেইবাখনো কাকতে প্ৰথম পৃষ্ঠাত স্থান দিছে। ইফালে বায়ুমণ্ডলৰ পৰাও সংক্ৰমিত হৈছে কৰোণা ভাইৰাছ। ভাৰতৰ পৰ্যটন উদ্যোগৰ 3,500 কোটি টকা লোকচানৰ সম্ভাৱনা। এই বাতৰিটো দৈনিক জনমভূমি কাকতে প্ৰথম পৃষ্ঠাত গুৰুত্ব সহকাৰে প্ৰকাশ কৰিছে। ফুটুকাৰ ফেন হল ব্ৰহ্মপুত্ৰৰ খনন, এই শিৰোনামেৰে এটা বাতৰি দৈনিক অসম কাকতে প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰিছে। আনহাতে আজিৰে পৰা হাইস্কুল শিক্ষান্ত আৰু হাই মাদ্ৰাছা পৰীক্ষা অনুষ্ঠিত হোৱাৰ লগতে এই পৰীক্ষাৰ বাবে অসম মাধ্যমিক শিক্ষা পৰিষদৰ নিৰ্দেশনা অনুসৰি বিভিন্ন ব্যৱস্থা গ্ৰহণৰ বাতৰি কাকতসমূহে প্ৰথম পৃষ্ঠাত স্থান দিছে। আজিৰ কাকতসমূহে লগতে দিনে 200 চোৰাং কয়লাৰ ট্ৰাক অসমত, বড়োভূমিত বাঢ়িছে বড়ো অবড়োৰ ব্যৱধান, উচ্চতম ন্যায়ালয়ৰ দুজনীয়া খণ্ড বিচাৰপীঠৰ গুৰুত্বপূৰ্ণ ৰায়, চাকৰি সংৰক্ষণত বাধ্য নহয় ৰাজ্য চৰকাৰকে ধৰি বিভিন্ন বাতৰি প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰিছে। এয়াই আছিল আজি গুৱাহাটীৰ পৰা প্ৰকাশিত দৈনিক কাকতসমূহৰ প্ৰথম পৃষ্ঠাৰ মুখ্য বাতৰি চমু অৱলোকন। পৰৱৰ্তী বাতৰি শুনক প্ৰিয়ব্ৰত হাজৰিকাৰ পৰা। ধন্যবাদ অৰুণিমা। বড়োভূমিত আজি অষ্টাদশ বড়োলেন দিৱস বিভিন্ন কাৰ্যসূচীৰে উদযাপন কৰা হ'ব। 2003 চনৰ এই দিনটোতে দ্বিতীয় বড়ো শান্তি চুক্তি স্বাক্ষৰিত হৈছিল। আজি বড়োলেন দিৱসৰ অনুষ্ঠানত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে অংশগ্ৰহণ কৰিব। মুখ্যমন্ত্ৰীয়ে আজি কোকৰাঝাৰ ডিমলগাঁৱত কোকৰাঝাৰ তাৰকাগৃহ আৰু বিজ্ঞান কেন্দ্ৰৰো শুভ উদ্বোধন কৰিব। অনুষ্ঠানত বিটিচি মুৰববী হাগ্ৰামা মহিলাৰী আৰু ৰাজ্যৰ বিজ্ঞান আৰু প্ৰযুক্তি মন্ত্ৰী কেশৱ মহন্ত উপস্থিত থাকিব। লখিমপুৰ জিলাৰ ঘিৰামৰাৰ বিশিষ্ট ব্যৱসায়ী গুৱাহাটী নিবাসী তুলসী প্ৰসাদ আগৰৱালাৰ কালি গুৱাহাটীত পৰলোকপ্ৰাপ্তি ঘটে। মৃত্যুৰ সময়ত তেওঁৰ বয়স হৈছিল 80 বছৰ। কামৰূপ জিলাৰ তীৰ্থনগৰী হাজোৰ গৰুৰাচল পাহাৰত থকা পোৱামক্কা দৰগাহত পহিলা মাঘৰ পৰা আৰম্ভ হোৱা পূৰ্ণ উৰুচ মেলাৰ আজি পুৱতি নিশা সামৰণি পৰে। প্ৰায় 800 বছৰ ধৰি চলি থকা শান্তি সম্প্ৰীতি আৰু সমন্বয়ৰ এই উৎসৱ উপলক্ষে অঞ্চলটোত অসংখ্য লোকৰ সমাগম হয়। এই মেলাত ইছলামধৰ্মী লোকৰ লগতে হিন্দু ধৰ্মৰ লোকসকলৰো আগমন ঘটে। ভগৱান শ্ৰীকৃষ্ণ আৰু ৰুক্মিণী পৌৰাণিক কাহিনীৰ স্মৰণত হিন্দু ধৰ্মাৱলম্বী ভক্তসকল এই মেলাত সমবেত হয়। পুৱতি নিশা আখেৰি দোৱা অনুষ্ঠিত হোৱাৰ পাছতে এই মেলাৰ সামৰণি পৰে। বতৰ বিজ্ঞান কেন্দ্ৰই জনোৱা আগলি বতৰ অনুযায়ী অহা 24 ঘণ্টাত ৰাজ্যৰ প্ৰায়বোৰ ঠাইতে বতৰ ঘাইকৈ ফৰকাল হৈ থাকিব। এই সময়ছোৱাত অঞ্চলটোৰ তাপমাত্ৰা সৰ্বোচ্চ 25 ডিগ্ৰী আৰু সৰ্বনিম্ন 13 ডিগ্ৰী চেলচিয়াছৰ আশে পাশে থকাৰ সম্ভাৱনা আছে। বাতৰি শেষ কৰাৰ আগতে প্ৰধান বাতৰি কেইটামান থুৰতে আকৌ এবাৰ পঢ়ি দিছো। খিলঞ্জীয়াৰ অধিকাৰ নিশ্চিত কৰাৰ বাবে ৰাজ্য চৰকাৰ দায়বদ্ধ আৰু বিভিন্ন জনগোষ্ঠীৰ উন্নয়নৰ উদ্দেশ্যে দৃঢ় ব্যৱস্থা গ্ৰহণ কৰা হৈছে বুলি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ প্ৰকাশ। মাৰাত্মক কৰোণা ভাইৰাছৰ প্ৰাদুৰ্ভাৱৰ পৰিপ্ৰেক্ষিতত ইয়াৰ সংক্ৰমণ ৰোধ কৰাৰ বাবে অসম চৰকাৰৰ ব্যাপক সজাগতা অব্যাহত। আজিৰে পৰা অসম মাধ্যমিক শিক্ষা পৰিষদৰ অধীনৰ 2020 চনৰ হাইস্কুল শিক্ষান্ত আৰু হাই মাদ্ৰাছা পৰীক্ষা আৰু ৰাষ্ট্ৰীয় ঐক্য আৰু সংহতিৰ প্ৰচাৰ তথা প্ৰসাৰৰ উদ্দেশ্যে আজিৰে পৰা দেশজুৰি 18 দিনজোৰা এক ভাৰত শ্ৰেষ্ঠ ভাৰত কাৰ্যসূচী। আমাৰ আজিৰ পুৱাৰ আঞ্চলিক বাতৰি ইমানতে শেষ হ'ল।